এই মাৰ টুলৰ পৰা আমাৰ লৈ ভাঙি ভাঙি আছোঁ ভাঙি আছোঁ ভাঙি হৈ গৈছে ভাঙি এনেকৈ ভাঙি দিছোঁ গোটেইখিনি এইখিনি হল ৰুম হয় আপোনাৰ মই ভাঙি আছোঁ কেলে ভাঙিছোঁ ক'লে মই পূৰা ভাঙি দিছোঁ আৰু ঘৰটো পূৰা ভাঙি দিলোঁ আৰু ইয়াৰ পৰা আৰু ভাঙিবলৈ আছে মানে ভাঙাৰ কাৰণটো এইটোৱে হৈছে মই আপোনালোকক দেখাই দিওঁ এইটো মই যি ভাঙি আছোঁ নহয় সেইটো এটা নচ হয় আৰু এইটো চাওক এইটো ৰুম বালে চাওক এইটো নহয় এইটো নচ এইটো নচকেইটা গোটেই ভাঙিব লাগিব মানে এইকাৰণে ভাঙিব লাগিব যিহেতু নেকি মই মানে কি কৰিলোঁ যেতিয়া ঘৰটো বনাইছিলে তেতিয়া সেই ঘৰটো বনাওঁতে মই কি কৰিছিলোঁ মানে মিস্ত্ৰী নাছিলেতো মিস্ত্ৰী নাহোঁতে যোনডোখৰত নচ ওলাব লাগিছিলে সেই নচটো মানে মই নিদিলোঁ মিস্ত্ৰী নহা দেখি মই নিজেই ইয়াত লগাই ল'লোঁ লগাই ঢালাই কৰি দিলোঁ মানে এইডোখৰত নচ ওলাই থাকিলে এতিয়া কথাটো হ'ল কি মানে কিছুমান ডোখৰত নচ আছে কিছুমান ডোখৰত নচ নাই তেতিয়াহ'লে মানে কি মানে দেখিবলৈ ভাল নালাগিব আৰু মই যদি নচ যদি সেই নচটো দিওঁ তেতিয়াহ'লে মানে কি হৈ যাব এতিয়া মানে বহুতখিনি বালু আৰু চিমেণ্ট খাই যাব গতিকে মই কি কৰিলোঁ নচ যেতিয়া বেলেগ জেগাত নচ নাই যেতিয়া মই গোটেইখিনি নচখিনি নাইকিয়া কৰি দিওঁ মানে যদিও অকণমান কষ্ট হৈছে আৰু কষ্ট হ'লেও মানে উপায় নাই এইটো মানে ভাঙি দিওঁ মই ভাঙি কিনি মই যিটো নেকি প্লাষ্টাৰ কৰাৰ আগতে কিবা নাই যদিও মই নিজেই প্লাষ্টাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম কেনেকৈ হ'ব মই নাজানো আৰু কিন্তু নিজৰ ঘৰ আৰু উপায় নাই মই টকা পইচাৰো খুব কম আছে গতিকে মানে নিজে কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনাৰ নচখিনি অলৰেডি মানে প্লেন হৈ গৈছে ইমানখিনি থাকিলেও একো আপত্তি নাই গতিকেলৈ মই হালকা চাহ প্লাষ্টাৰ কৰিম আৰু এইটো সেইখিনি মই আঁতৰাই দিম আৰু আপোনাৰ এইখিনি শেষ হৈ গ'ল এইখিনি মই গুচাই দিলোঁ আৰু আপোনাৰ ইয়াত দেখিবলৈ পাইছে এইডোখৰত আৰু এইডোখৰত এইখিনি যি আছে এইখিনি মই মাৰি গুচাই দিম এইখিনি শেষ কৰাৰ পিছতে মই প্লাষ্টাৰ আৰম্ভ কৰিম এতিয়া মই সেইটো কাৰণে মানে ঘৰকেইটা ভাঙি আছোঁ মানে ভালৰ কাৰণে ভাঙিছোঁ যিমানখিনি পাৰোঁ মই ভাঙি আছোঁ বাকী নিজে প্লাষ্টাৰ কৰিমেই যেতিয়া ইমানখিনি মই কৰিলোঁ আপোনালোকে মই মানে এইটোৱেই ক'ব বিচাৰোঁ যেতিয়া মানে ঘৰ বনায় ন এটা ভাবি চিন্তি মানে ইন ফিউচাৰ যদি মানে এই পকা ঘৰবিলাক বিশেষকৈ পকা ঘৰবিলাক আকৌ ভাঙিবৰ কাৰণে বহুত মুস্কিল আৰু যদি মই ভাঙি টাঙোতে ৱাল যদি ক্ৰেক হৈ যায় বহুত এটা ডাঙৰ বিপদ হৈ যাব গতিকেলৈ বনোৱাৰ আগতে মানে প্লানিং কৰি ল'ব লাগে মই প্লানিং কৰিছিলোঁ গোটেইখিনি আৰ্ট কৰা প্লানিং কৰা আছিলে মানে আৰু গোটেইখিনি ভালেই আছিলে গোটেইখিনি ভাল মানে শ্বাটাৰিংবিলাকো মানে য'ত মানে বাহিৰৰ নচ আছে মোৰ যে ঘৰটোৰ বাহিৰৰ নচ আছে সেই বাহিৰৰ যি শ্বাটাৰিং বাহিৰ পালে দিব লাগিছিল মই সেইফালে মানে লগাই দিলোঁ আৰু গতিকেলৈ মানে ঢালাই দিয়াৰ পিছতো উপায় নাই এতিয়া মানে ভাঙিব লাগিব এতিয়া নিজে কষ্ট পাইছোঁ আৰু ডবল কাম হৈছে আৰু লোকচান হৈছে আৰু সময়ৰো ডবল খৰচা হৈছে তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিলে আৰু যদিহে ভাল লাগে লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু ছাপোৰ্ট কৰি থাকিবলৈ নাপাহৰিব নতুন ভাল এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আকাৰে বাই বাই